নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে অসমীয়া নৱবৰ্ষ তথা ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰি মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বিহু উপলক্ষে মই কেইটামান নাৰিকলৰ লাড়ু বনাইছিলোঁ। নাৰিকলৰ লাড়ুকেইটা খুবেই চকচকীয়া আৰু চাফা হৈছিল। কেনেধৰণে বনালে এনেধৰণৰ চকচকীয়া আৰু চাফা নাৰিকলৰ লাড়ু পাব পাৰি তাৰে কেইটামান টিপছ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। সেয়েহে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা নাৰিকলৰ লাড়ু বনাই হ'ল। এয়া চাওক, ইমান সুন্দৰ আৰু চকচকীয়া নাৰিকলৰ লাড়ু। আপোনালোকে যদি মোৰ এই ভিডিঅ'টো ভাল পাইছে, নিশ্চয় লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোলৈকে ধন্যবাদ জনাই পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি মই আপোনালোকৰ মাজৰ পৰা বিদায় মাগিলোঁ।